বন্ধুসকল আপনি যদি ফার্মিং করার কারণে ইচ্ছুক ফার্মিং করার কারণে ভাবি আছে আপনি ফার্মিং করার আগত তিনিটা টপিক আপনালোকে মেইনলি জানি ল'ব লাগিব আৰু মানিব লাগিব এই তিনিটা টপিকটো মই আজি কম ভিডিওটো লাষ্টত কম প্ৰথমত মই হিচাপ দিম যে আপোনালোকে যদি 100 মুৰ্গী পোহে কিমান টকা খৰচ হ'ব পাৰে কিমান টকা লাভ হ'ব পাৰে 100 মুৰ্গী পুহি পেলাই আপোনালোকে জানি লওক 100 মুৰ্গী পুহি কিমান টকা খৰচ হ'ব কিমান টকা লাভ হ'ব বা নেক্সট ভিডিও এটা দিম যে আপোনালোকে যদি মুৰ্গী নহয় ইন্টারেস্টেড আছে হাঁহ পুহিবলৈ হাঁহ পালন কৰিবলৈ তেতিয়াহ'লে আপোনালোকে 100 হাঁহ পালন কৰোঁতে কিমান টকা ইনভেষ্ট কৰিব লাগিব কিমান টকা তাতে লাভ হ'ব বা আয় হ'ব সো ফ্ৰেন্ডস ভিডিও স্কিপ নকৰো সম্পূৰ্ণ চাব যে আপোনালোকে 100 মুৰ্গী খৰচ কিমান কৰিব লাগিব বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকে 100 মুৰ্গী পোহতে মই ঘৰ বনোৱা খৰচ ইয়াতে ধৰা নাই মই ডিংকাৰ ফিডাৰৰ খৰচ ইয়াতে ধৰা নাই কাৰণ ঘৰ একবাৰ বনালে আপনি বহুত টাইম লৈকে তাতে ইউজ কৰিব পাৰিব ফাৰ্মিং কৰিব পাৰিব ফিডাৰ ডিংকাৰো আপনি একবাৰ কিনিলে বহুত টাইম লৈকে আপনি ইউজ কৰিব পাৰিব সো মই এই দুটা ধৰা নাই মই ধৰি আছো মূল 6ৰ পৰা পোৱালিৰ পৰা পোৱালি আপোনালোকে 100 পোৱালি প্ৰথমত কিনিব পোৱালি 100 আপোনালোকে জানে যে বৰ্তমান ৰেট 35ৰ পৰা 40 টকা 35ৰ পৰা 40 টকা ৰেটত যদি আপোনালোকে পোৱালি কিনে ধৰক 4000 টকা 100 পিস পোৱালি কিনোতে 4000 টকা খৰচ হ'ব দুই নম্বৰত আপোনালোকে ইয়াতে মেডিসিন ইউজ কৰিব লাগিব মেডিসিন বুলি ক'লে ইয়াতে আপোনালোকৰ বৰ বেছি 1000ৰ পৰা 1500 টকা মেডিসিন খৰচ যাব আপোনালোকে নতুন যদি হয় 1500 টকা মান খৰচ যাব আপোনালোকে হিসাব কৰক 4000 টকা পোৱালি 1500 টকা মানৰ মেডিসিন খৰচ নেক্সট আপোনালোকৰ ইলেক্ট্ৰিসিটি বিল বা লিটাৰ যেটো মুৰ্গীৰ লিটাৰ থকা যেটো ডাঙৰ খলিয়া বা বালি হক এনেকুৱা ধৰণৰ লিটাৰ যেটো আমি বিছনা হিচাপত মুৰ্গীক দিওঁ এটো লিটাৰ বুলি কোৱা যায় সো আপোনালোকে লিটাৰ এটাই আৰু ইলেক্ট্ৰিসিটি বিল মই 500 ধৰিলো 2000 টকা আৰু 4000 টকা 6000 টকা হল এটা কথাটো হৈছে ফিট মেইনলি খৰচ কিন্তু ইয়াতেই আপোনাৰ ফাৰ্মিংৰ মূল লাভ ইয়াতেই আৰু যদি ফিট কস্টিংটো আপনি কমাব পাৰে আপোনাৰ প্ৰফিটটো কিন্তু মানে 100 মুৰ্গী পুহিলেও আপোনাৰ প্ৰফিটটো বহুতখিনি আহিব যেটো আপনি ফিট কস্টিংটো কমাব পাৰিছে সো ফ্ৰেন্ডস ফিট মই কিন্তু এটো ফিট কস্টিংটো মই একদম ৰেডি ফিট ধৰি পেলাই মই কথা পাতি আছো ৰেডি ফিট যদি আপোনালোকে খোৱায় একদম ফুল্লি কিনি পেলাই খোৱায় তেতিয়াহ'লে এটা মুৰ্গী 3 মাহত লোকেল মুৰ্গীৰ কথা কৈ আছো মই লোকেল মুৰ্গী 3 মাহত মোটামুটি এপ্ৰমিক্স 800 পৰা 900 গ্ৰাম ওজন হয় 3 মাহত আৰু এই 3 মাহত এটা মুৰ্গীয়ে খাব আপোনাৰ মিনিমাম ধৰক আপোনাৰ 2.5 কেজি ফিট খাব এতিয়া ফিট কিমান দাম আছে মানে 2.5 কেজি যদি ফিট খায় 100 মুৰ্গী আপোনাৰ 250 কেজি ফিট খাব 250 কেজি এটা মানে 5 বস্তা যদি ফিট খায় এই 5 বস্তা ফিট এভারেজ হিচাপত পিডি স্টার্টৰ দাম বেছি তাৰ পিছত স্টার্টৰ দাম অলপ কম ফিনিশাৰ দাম আৰু অলপ কম মই এভারেজ হিচাপত ফিটৰ দাম ধৰিছো মই 5 বস্তা ফিটৰ দাম 12000 টকা ধৰিছো 12500 টকা ধৰিলো 12 পৰা 12500 টকা ধৰিছো মানে 2800 টকা বা 2900 টকা আপনি মানে 2800 2900 3000 টাকা যদি ধরে আপনি 5 বস্তা ফিটের দাম 15000 টাকা এটা 5 বস্তা ফিটের দাম যদি 15000 হয় আর যদি ইফালে 6000 হয় 21000 টাকা 21000 আপনার খরচ যায় আছে 21000 যদি এটা খরচ যায় এতে আপনার লাভ কি হবে আপনি পোৱালি কিনিছিল 100 পিস পোৱালিৰ পৰা 5 পিস পোৱালি মৰ্টেলিটি হল মানে 5টা পোৱালি মৰি গেল তাৰ পিছত আপোনাৰ থাকিল 95ত আপোনাৰ 800 পৰা 900 গ্ৰাম যদি ওজন হয় আপোনাৰ ওজন হ'ব মোটামুটি 85 কেজি 85 কেজি মানে 85 কেজি এই 85 কেজি যদি আপনি বিক্রি করে মার্কেটত 350 টাকা যদি কেজি হয় আপনি হিসাব করো 300 টাকা কেজি হলে 3 গুণ 24000 300 টাকা কেজি যদি হয় 3 গুণ 24000 আৰু 5 কেজি আছে
3 5 গুণ 1500 মানে 25,500 আৰু 85 350 হ'লে মই 300 কৈ হিচাপ কৰিলোঁ মানে 25,500 হ'ল এতিয়া 50 টকা ওপৰত আছে মানে 350 টকা 50 টকা 85 50 টকা কৈ ধৰিলে 4,250 টকা মানে আল্টিমেটলি প্ৰায় 30,000 টকা প্ৰায় 30,000 টকা ইয়াতে আহে আপনি যদি 300 টকা কৈ বিক্রি কৰে তথাপি কিন্তু আপনার 25-26,000 টকা আছে মানে 5-6,000 টকা এটা প্রফিট আহে 100 মুরগি পুহি আপনি যিমান কম পুহিব সিমান প্রফিটটো কম আহিব আপনি যদি 100 জায়গাত 200 মুরগি পোহে আপনার কস্টিং খরচটো কমি যাব বহুত কমি যাব মেডিসিন খরচটো কমি যাব আৰু আপোনাৰ প্ৰফিটটো বেছি হ'ব সো ফ্রেন্ডস আপোনালোকে জানি লয় যে আপনি 100 মুরগি পুহি মিনিমাম 5ৰ পৰা 10,000 টকা আপনি ইনকাম কৰিব পাৰিব সো ফ্রেন্ডস আপনি এনেকুৱা ধৰণৰ ফাৰ্মিং ৰিলেটেড ভিডিঅ' মোৰ চেনেলত পাব পোৱালি ব্ৰিডিঙৰ পৰা আৰম্ভ কৰি একদম দানা পানী ভেকচিনৰ বিষয় সকলো ধৰণৰ কথা টিউটোৰিয়েল হিচাপত একদম সিৰিয়াল হিচাপত মোৰ চেনেলত দিয়া আছে আপোনালোকে চেনেলৰ প্লেলিষ্টত যাই চাব পাৰিব মই অলৰেডি অসমত বিভিন্ন ঠাইত অল আসাম পোৱালি হাঁহ মুৰ্গী কৰকনাথ টাৰ্কি আৰআইআৰ ব্ৰইলাৰ কয়লাৰ সোণালী সকলো ধৰণৰ পোৱালি সাপ্লাই কৰি থাকোঁ মোৰ ফাৰ্মাৰ বন্ধুসকলক যোগান ধৰি থাকোঁ আপোনালোকৰ যদি পোৱালি লাগে ডিসক্ৰিপশন বক্সত নাম্বাৰ দিয়া থাকিব আপোনালোকে নিশ্চয় যোগাযোগ কৰিব মোৰ লগত নিশ্চয় পোৱালি পাই যাব ফ্রেন্ডস এটো হৈছে হিসাব আৰু লাষ্ট তিনিটা কথাটো হৈছে যে আপোনালোকে জানি ল'ব লাগিব বেমাৰ আজাৰৰ বিষয় অলপ হলেও এক্সপিৰিয়েন্স থাকিব লাগিব মানে অলপ গুৰুত্ব যদি আপোনাৰ কোনো এক্সপিৰিয়েন্স নাথাকে তেতিয়াহ'লে আপুনি য'ৰ পৰা পোৱালি ল'ব সেই মানুহটোৰ যাতে এক্সপিৰিয়েন্স থাকে সেই মানুহজনৰ যাতে এক্সপিৰিয়েন্স থাকে তাৰ পৰা যাতে আপুনি গাইড ল'ব পাৰে প্ৰথম কথাটো হৈছে দ্বিতীয় কথাটো হৈছে যে আপুনি বজাৰ য'ত বিক্ৰী কৰিব মালটো বিক্ৰী ৰেডি হোৱাৰ পিছত আপোনাৰ বজাৰ ওচৰে পাজৰে থাকিব লাগিব কম হলেও আপুনি নিজে হলেও যাই ফেলে বজাৰত বিক্ৰী কৰাৰ চেষ্টা কৰিব লাগিব 3 নম্বৰ কথাটো হৈছে যে আপনি যদি কিবা কাৰণত লছ হয় ফাৰ্মত আপনি লগে এৰি দিব নোৱাৰে বাদ দিব নোৱাৰে যদি বাদ দে আপোনাৰ তাতে হেতু লছে হৈ গ'ল জিন্দেগীভৰ আপনি হেতু পইচা উঠাব নোৱাৰে যদি আপনি লছ হোৱাৰ পিছতো তাতে লাস্টিং কৰে ৰখি যায় ধৰি থাকে কামটো নেক্সট বেছত নিজানি আপোনাৰ লাভ হ'ব আপোনাৰ ফাৰ্স্ট বেছত যেটো মিস্টেক হৈছিল হেতু মিস্টেকটো আপোনাৰ সেকেন্ড বেছত নহব কিয়নো আপনি অলপ শিকিবলৈ পালে মূল কথা এই তিনিটা আপনি মানি ফেলাই আপনি কাম কৰিব নিশ্চয় আপুনি সাকসেস হ'ব পাৰিব ফাৰ্মিং সেক্টৰত বন্ধুসকল আপোনালোকে যদি চেনেল নতুন আছে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব ভিডিঅ' ভাল পালে নিশ্চয় লাইক এটা কৰি দিব পোৱালি লাগিলে কল কৰিব